পোৱা চৰকাৰী আৰু আমি ভি ডি পি মানুহক কোৱাৰ কাৰণে চিল কৰিবলৈ বন্ধ কৰাৰ কাৰণে আমাৰ মানে কৈছে সাহাৰ্য পাবা একো চিন্তা কৰিব নালাগে এনেকৈ কৈছিলে, কিন্তু এতিয়া পৰ্যন্ত আমি একো সাহাৰ্য নাই পোৱা। সেইকাৰণে চৰকাৰক আমি অনুৰোধ কৰিছোঁ আমি যাতে চৰকাৰী সাহাৰ্য পাওঁ, মানুহখিনি অকণমান দিগদাৰ হৈছে সকলোকে বন্ধ কৰি দিয়াৰ কাৰণে। কিমান দিন হ'ল? আজি 5 দিন হ'ল। প্ৰশাসনলৈকে খবৰ ল'বলৈ অহা নাই? নাই অহা, নাই অহা, কোনো নাই অহা, গাঁৱৰ পৰা অহা নাই, কোনো হেৰি চৰকাৰী মানুহ কোনো প্ৰশাসনৰ পৰা অহা নাই এতিয়ালৈকে। তাকে আমি অনুৰোধ কৰিছোঁ মানুহখিনিক যাতে বিপদৰ পৰা উদ্ধাৰ কৰে, সাহাৰ্য দি। আমাৰ গাঁওবুঢ়াৰ পৰা ধৰি SDC মহোদয়ে যিধৰণে আহি কণ্টেনজন কৰি থৈ গ'ল, তেওঁলোকে কোনো খা খবৰ আমাক দিয়া নাই। আৰু বিশেষকৈ আমাৰ এই গাঁওখন বৰ দুখীয়া মানুহ আছে গাঁওখনত, সকলোৱে হাজিৰা কৰি খায়। আজি হাজিৰা কৰিবলৈ যাব নোৱাৰি যিখিনি মানুহ জীয়াটো ভুগিছে, চৰকাৰে তাৰ এটা বিচাৰ বিবেচনা কৰিব বুলি আমি আশা কৰোঁ। কোনো ধৰণৰ খবৰ খাতি লোৱা নাই, কোনো খবৰ খাতি নাই, আজি তাৰিখলৈকে গাঁওবুঢ়ায়ো খবৰ লোৱা নাই। এই যি বাঁহ পুতি গ'ল তেনেকৈয়ে আছে। আমি ভি ডি পাৰ্টি ক'লে মানে কয় তোমালোকে যোগাযোগ কৰা আনৰ লগত, তো মণ্ডলে মণ্ডল আহিছিলে, সেইদিনাখন মণ্ডল আহিছিলে আৰু আপোনাৰ হেৰি আহিছিলে, গাঁওবুঢ়া আহিছিলে, গাঁওবুঢ়াই লিষ্ট বনাই লৈ গ'ল, কিন্তু আজিলৈকে সাহাৰ্য দিয়া নাই। তো মানুহখিনিয়ে খাব কি? আজি 5 দিন হ'ল, 5 দিন মানুহখিনিয়ে কেনেকৈ থাকি কি কৰিছে কি নাই এই কথা কিন্তু সুধিবলৈ কোনো নাহিলে। আৰু যা যিখিনি গাঁওৰক্ষী বাহিনী দিছে আপোনাৰ ইখিনি এইখিনিৰ পৰা সেইখিনিলৈ যাবলৈ নিদিয়ে, যদি এইখিনিৰ পৰা সেইখিনিলৈ যায় ডাইৰেক্ট কয় ফটো মাৰক ফটো মাৰক, আৰু ফটো মাৰি পেলাই অ'চি ওচৰলৈ দিয়ে। এতিয়া মানুহখিনিয়ে কৰিব কি কওকচোন? এতিয়া খেতিপথাৰৰ দিন, বাহিৰলৈ ওলাই যাবই লাগিব, যদি কোনোবা এটা বাহিৰলৈ ওলাই যাক তাক ফটো মাৰি পেলাই অ'চি ওচৰলৈ পঠিয়াই দিয়ে, তেতিয়া এইখিনি কৰিছে কিয়? যদি এইখিনি কৰিবই পাৰিছে তেওঁবিলাকে আমাক সাহাৰ্য আনি কিয় দিব নোৱাৰে, আমাক লঘনত কিয় ৰাখিছে? আৰু আমাৰ ইয়াত মানুহ ওলাইছে মাত্ৰ, আমি হিচাপ কৰি পেলালোঁ, মাত্ৰ ওলাইছে 26 জন, ইয়াত 42 জন মানুহ কেনেকৈ হ'ল? বাহিৰা গাঁৱৰ মানুহ আহি পেলাই ইয়াত হেৰি কৰিলে কেলে কেনেকৈ কৰিব পাৰিলে? 42টা বুলি কোৱা নি, 42টা বুলি কৈছে, এতিয়া কোনোবাই কয় 70টা, ইয়াতে সুধিলে কোনোবাই কয় 70টা, কোনোবাই কয় 42টা, কিন্তু আমি মানুহ কাৰ কাৰ হৈছে আমাৰ গাঁৱৰ মানুহ আমি নাজানো জানো? আমি গাঁৱৰ মানুহ হিচাপ কৰিলোঁ, আমাৰ গাঁৱৰ মানুহ মাত্ৰ 27টা ওলাইছে, কৰ্মী 40 জন বুলি কৈছে। এতিয়া সোমবাৰে আবেলি আমাৰ এই মৰঙী হালিবাৰী গাঁওখনত প্ৰশাসনৰ লোক আহি গাঁওবুঢ়াসহ ভি ডি পি সহ লগত লৈ ইয়াত টেষ্ট কৰোঁতে ওলাইছিলে আমাৰ হিচাপত 25-26জনমান হ'ব লাগে, কিন্তু তেওঁলোকে কি তথ্য পালে নাজানো, ইয়াত কণ্টেইনমেণ্ট জোন কৰি থৈ গ'ল যোৱা সোমবাৰে। গতিকে যোৱা সোমবাৰৰ পৰা ধৰি আজিলৈকে আমাৰ ইয়াত কোনো সাহাৰ্য দিয়া নাই, গতিকে কোনো প্ৰশাসনৰ লোক নাই, কোনো গাঁওবুঢ়া নাই, কোনো ভি ডি পিৰ লোক নাই, গতিকে আমি আজি 5 দিন এনেকৈ অনাহাৰণ্যতাই থাকিবলগীয়া হৈছে। গতিকে আমি অনুৰোধ জনাম যে আমাক যেনেকৈ কণ্টেইনমেণ্ট জোন কৰি থৈ গ'ল আমাক কিবা এটা সাহাৰ্য দি আমাক উপকাৰ কৰিব লাগে, কিন্তু তেওঁলোকে কৈছে যে বহুত ওলাইছে, কিন্তু আমাক তথ্য আমাক আজিলৈকে একো দিয়া নাই যে কিমানজন ওলাইছে। আৰু কণ্টেইনমেণ্ট জোন কৰাৰ আগত আমাক কোনো জাননী দিয়া নাই যে আমাৰ ইয়াত ইমানখিনি পজিটিভ ওলাইছে, গতিকে কোনদিনা কণ্টেইনমেণ্ট জোন হয় ঠিক নাই, গতিকে আপোনালোকে এসপ্তাহৰ কাৰণে হ'লেও ৰেচন পাতি কিনি ল'ব, কিন্তু তেনেকৈ আমাক কোনো জাননী দিয়া নাই, হঠাতে আহি বন্ধ কৰি থৈ গ'ল। পিছদিনাখন ক'লে যে আমি চৰকাৰৰ ফালৰ পৰা সাহাৰ্য দিম, কিন্তু আজি 5 দিন হৈ গ'ল, আজি 5 দিনলৈকে কোনো সাহাৰ্য নাই, কোনো খবৰো নাই, প্ৰশাসনৰ লোকে একো খবৰ লোৱা নাই, একো কোনো একো খবৰ লোৱা নাই।